ନମସ୍କାର ଓଡ଼ିଆ ବିଦ୍ୟାଳୟରେ ଆପଣଙ୍କୁ ସ୍ୱାଗତ ଆପଣଙ୍କୁ ଜଣାଥିବ ଗୁଜୁରାଟରେ ଆସେମ୍ବଲି ଇଲେକ୍ସନ୍ ଅଛି ଡିସେମ୍ବର ଏକରୁ ଡିସେମ୍ବର ପାଞ୍ଚ ଭିତରେ ଆଉ ଏଇ ଇଲେକ୍ସନ୍ ଯେହେତୁ ମୋଦିଙ୍କର ଏଇଟା ହୋମ୍ ଗ୍ରାଉଣ୍ଡ କିମ୍ବା ଆମେ କହିପାରିବା ହୋମ୍ ଷ୍ଟେଟ୍ ତେଣୁ ସେଥି ଜିତିବା ମୋଦିଙ୍କର ପାଇଁ ଗୋଟେ ବହୁତ ବଡ଼ ଇମ୍ପୋର୍ଟାଣ୍ଟ କଥା ବହୁତ ବଡ଼ ଇଜ୍ଜତ ଇଜ୍ଜତର କଥା ଯଦି ଗୁଜୁରାଟରେ ମୋଦିଜୀ ନ ଜିତିପାରନ୍ତି ତାହେଲେ କେଉଁଠି ନା କେଉଁଠି পূৰা দেশৰেপুৰ আঙুঠি উঠিব কি তুম নিজ ষ্টেট্ৰে তুমি জিতিপাৰ ন অলগা আড়ে তুমি কেমি ভোট দে এই কথা ভাবুথে যিহেতু পূৰা ভাৰতবৰ্ষেৰে মোদীকৰ লহৰ অতি তো গুজৰাট আৰামচে জিতিপাৰিব দেখোন কথা সেই ইজি নুহে কাৰণ যদি পূৰ্ব থৰ এচেম্বলি ইলেকশন কথা কয় যদি বিজেপি চৰকাৰ চেণ্টৰৰে পাৱাৰৰে ঠাই দুই হাজাৰ সতৰ কথা কোৱা হ'ব যেতিয়া গুজৰাট ইলেকশ্যন হৈছিল সেই গুজৰাট ইলেকচনত ট'টালি শেহে বয়াশি যোন এম এল এ অ শহে বয়াশীৰু বিজেপি কুি থকাশ্বত চিট কংগ্ৰেছকু মিলি সতস্তৰী চিট ঠিক শুনোঁ দুই হাজাৰ সতৰ যদি কংগ্ৰেছ পৰফমাঞ্চ দেখিব বহুত খৰাবিল তে খৰাপ থাইকি কংগ্ৰেছকু সতস্তৰী চিট মিও বিজেপি কুৰা কেতি অনেশ চিট তেি না কেজেপি চিনা গুজৰাটে জিুচি বট অপশন নাই লোকৰ কিছু অল্টৰনেটিভ ন বাধ্য হয়েকি সেইপা বিজেপি জিতুছিল যা ফলকি পঞ্জাবর যেভাবে সিচুয়েসন জান জাঁপার্থে আম আদমি পার্টি সেটি যাই সব ভোট নিজ আড়িকে নিয়ে যাই কংগ্রেস ভোটগুড়া তেমন বর্তমানে যেহেতু গুজরাটে আম আদমি পার্টি বহু সংঘর্ষতা সহ লড়ুটি আহত ভালো পরফমান্স অ্যা যা কি আম আদমি পার্টিরে যেটা কি রিপোর্ট করুি তেমন বর্তমান থর এইর যা আকচু বিজেপি কু কটাইব আম আদ্মি প্টিপি বড় কথা কিছু নু তে বিজেপি বর্তমান

অ'কে আপুনি দেখি পাৰিব হিন্দুস্তান টাইমছৰ আৰ্টিকেল ইন গুজৰাট বিজেপি প্ৰমিজেছ টুৱেণ্টি লাক্স জবছ য়ুনিফৰ্মভিল ক'ড ইমপ্লিমেণ্টেচন কথা ক' নৱলা নুহে বিভিন্ন প্ৰকাৰ অলগা অলগা প্লান বি গুজৰাট চৰকাৰ কি আমি কয় বিজেপি আনাওছ কৰিছে কণ কণ ফাষ্ট আমি যদি জিতিব কোডিয়ে লক্ষ জব চৰকাৰী জব তিয়াৰী কৰিব বহুত বড়ো মানে সংখ্যা কথা কোৱা হ'ব আজিকা চেকেণ্ড কথা কোৱা হ'ব গুজৰাটে আমি ইউনিফৰ্ম চিভিল কোড আনিব ইউনিফৰ্ম চিভিল ক'ড মানে ক' না সমস্ত ফৰ এগাম্পল গোটেই কথা কোৱা হ'ব মানে ক'ৰ হিন্দু গোটেই বিবাহ কৰি পাৰিব মুছলমান গোটেই অধিক বিবাহ কৰি পাৰিব তুমি সেই সবু নিয়মক বিলক মানে নজৰন্দাজ কৰা হ'ব ইন দিয়ে হিন্দু হুন্তু মুছলিম হুন্তু শিখ হুতু ই গোটেই এগজাম্পল দিয়া হ'ল তো এই বিভিন্ন প্ৰকাৰ নিয়মেৰে সব গোটেই নিয়ম হ'ব পূৰা হিন্দুস্তান লোক সেইটোৱাক না ইউনিফৰ্ম ক'ড চেকেণ্ড কৈছে গুজৰাট ক' বিজেপি কণ কৰিব গোটেই লিটৰ সুৰিছ তেল খাই তেল প্ৰত্যেক তিনি মাছৰ গোটেই গোটেই ঘৰক দিব ফ্ৰী প্লছ গোটেই কেজি চনা ডাঙি প্ৰত্যেক মাছ গোটেই ঘৰক দিব চেকেণ্ড কথা কোৱা ইউনিভৰ্চিৰে যি ষ্টুডেণ্ট পঢ়ুচোন ছাত্ৰ হুঁন্তু কিন্তু বিজেপি যদি জিতে তুমি স্কুটৰ দিব জেকা প্লছ আ কথা কৈছে ফ্ৰী এজুকেশ ঝ' মানুহ কেৱল ঝিয় পিলা মানুহ ফ্ৰী এজুকেচন কেজি ৰু পি জি পৰ্যন্ত কোনো প্ৰকাৰ চাৰ্জ লাগিব নাই পূৰা কেজি মানে ষ্টাণ্ডাৰড ৱান আমি কৈপাৰ পূৰা পি জি পৰ্যন্ত পঢ়ি পাৰিব কোনো পইচা লাগিব নাই যদি বিজেপি চৰকাৰ পাৱাৰ কু আছেকেণ্ড কথা কৈছে ক' না গোটেই ট্ৰিলি ইকনমি কেৱল গুজৰাটক বনা হ'ব গুজৰাটু যি আমি ফৰেন ইনভেষ্টমেণ্ট আছোঁ কি বা ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট অধিকাৰু অধিক আচাৰপাই বিজেপি চৰকাৰ যদি জিতি গুজৰাটে চেষ্টা কৰিব আনিব আমি কৈপৰা ৱাল ট্ৰিলিন্ন ইকনমি কেৱল গুজৰাটে কৰা হ'ব চকেণ্ড কথা কোৱা হ'ব ন স্পৰ্টছৰে ৱাৰ্ল্ড ক্লাছ ইনফ্ৰাষ্ট্ৰক বনাই বনাই ক'ৰ গুজৰাটে নেক্সট কথা কোৱা যায় প্ৰাইম মিনিষ্টৰ আৰোগ্য যোজনা মানে বৰ্তমান যোন গোটেই গোটেই ফেমিলিটো ইনচুৰান্স মিলু লক্ষ সেইটাক বঢ়াইকে আকচুলি দশলক্ষ কৰা হ'ব যদি বিজেপি চৰকাৰ আচিব দেখোন বিজেপি ইয়া ছবি কিছু জিনি আচুলী সেই আনাওমেণ্ট কৰাহেচি কথা উঠিছে দেখোন সুপ্ৰিমকোৰ্ট অলৰেডি এই যে ফ্ৰী বণ্টা বণ্টি জিনি যদি দেশ ন ছাডে তে কেছ ফিউচৰ যায়কি বহুত প্ৰব্লেমটিক চেণ্টৰ যিহেতু এই জিনিছ বিজেপি অঁ বিজেপি নিজ পাৰ্টি হৈ কি গুজৰাট যদি এমি ফ্ৰী অফৰ কথা লোক দিয়া হ'ল কোৰতৰ ৰেভেন্যু ডেফিচিট হ'ব যদি ইনফ্রাস্ট্রকচর ডেভেলপমেন্ট কথা কু যে 1 ট্রিলিয়ন ইকোনমি কথা কুয়াও গুটে পার্ট ঠিক আছে যে ডালি তেল ফ্রি সব জিনছ পাঠপড়া কিবা ফ্রি রে বাকি সব জিনছ দিয়া হউচি এটা কেউ না কোটি গোটে প্রকার রেভিনিউ কো হট করাইব লং টার্ম ইলেকশন তো ঠিক আছে যিতব বাট লং টর্ম বেনিফিট্রে দেশপ্রাই রাজ্যপ্রে কেউ না কেউ খারাপ সিম্বল দেখাউচি নিশ্চিত ভাবে আপনকর পার্সোনাল মতামত জণা এই যে গুজরাটে বিজেপি অফার দিয়েছে चैनल को चैनल जी भल्चे इनफर्मेशन भल को लाइक करूं तो, सब्सक्राइब कर तो, रखु नमस्कार